ছমাহ ধৰি কণ্টিনিউয়াছ যোগদান চলি আছে অসম প্ৰদেশৰ বিভিন্ন প্ৰান্তত অকল যোৰহাটতে নহয় বিভিন্ন প্ৰান্তত যেনেদৰে আমাৰ পাৰ্টী কাৰ্যালয়তো যোগদান চলি আছে যোৱাকালিও বৃহৎ যোগদান হৈ গৈছে আজি ঠিক তেনেদৰে যোৰহাট সমষ্টিত আমাৰ ৰাণা গোস্বামী ডাঙৰীয়া তেখেতৰ বলিষ্ঠ নেতৃত্বত প্ৰায় 1500তকৈ অধিক সন্মানৰ ব্যক্তি কংগ্ৰেছ দল বা অন্যান্য সংগঠনেই আমাৰ দলত যোগদান কৰিছে মই তেওঁলোকক উষ্ম আদৰণি জনাইছোঁ আৰু আশা কৰিছোঁ যিটো পৰিৱেশ দেখিবলৈ পাইছোঁ সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো এক মোদীময় পৰিৱেশ কংগ্ৰেছৰ এয়া গৌৰৱ গৈ কি আছে কেপাচিটি কওক তেওঁ দেউতাক চি এম থকাৰ কাৰণে পাইছে গম পাই নাপায় তেওঁ দেউতাক যদি চি এম নাথাকিলে হয় কোন গৌৰৱ গৈ আজি চিনি পালে হয় কিন্তু আজি ভৱেশ কলিতাক কোনে চিনি পাইছে আমি এজন দলৰ কাৰ্যকৰ্তা পীযুষ হাজৰিকা ডাঙৰীয়া এজন দলৰ কাৰ্যকৰ্তা আৰু সেই কাৰ্যকৰ্তা নিমিত্তে ভাৰতীয় জনতা পাৰ্টী ইয়াত কোনো পৰিয়ালৰ পৰিচয় নাথাকে অকল পৰিয়ালবাদ আৰু পৰিয়াল তুষ্টিকৰণ কৰোঁতেই কংগ্ৰেছটো আজি এই অৱস্থা হ'ল আল্টিমেটলি জিৰ' নগাঁও ভাল হ'ব আমি ক'লো এতিয়া তেওঁলৈকে গৈছে আমাৰ আউট অফ 14 অলৰেডি উই ৰিচিভ 13 ধুবুৰীত চাৰিটাকৈ বিধানসভা সমষ্টিত আমি নিদ ল'ম বাকীটো আপোনালোকে জানে জনগঠনে কি আছে মই নাজানো দেই তেওঁ যোৰহাটৰ কাৰণে কি কাম কৰিছে মইতো দেখা নাই হয় যোৰহাটৰ কাৰণে স্পেচিয়েল গিফ্ট দি থৈ গৈছিল বা তেওঁ যোৱা 5 বছৰীয়া সংসদত তেওঁ যোৰহাটবাসীৰ কাৰণে কি কি কথা কৈছিল বা আপোনালোকে সুধিবচোন তেহেঁতক যোৰহাটৰ যে পুৰণা জেলৰ সেইটো কাম কোনে কৰি দিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰি দিলে আজি শিৱসাগৰত মেডিকেল কলেজৰ কাম কোনে আৰম্ভ কৰিব কোনে কৰিলে মোদী ডাঙৰীয়াই কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰিলে ঠিক চৰাইদেউ জিলাক যদি আগবঢ়াই লৈ যাব লাগে আজি আমাৰ লাচিতৰ যি প্ৰতিমা সজালে কোনে সজালে ৰংঘৰ প্ৰকল্প কিমান ধুনীয়া গৰিমাময় কৰিছে এই অঞ্চলক আৰু কৰাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰয়াস চলাইছে আৰু নিশ্চিত 250+ হ'ব পাৰে আঢ়ৈ লাখ ভোটত জিকিব। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।